जय मसीह अपनी खान सब भाल थे लॉर्ड जीसु ख्रिस्ता उच्च नाम दे आमे आखा रखे अपनी खान लोगोती अपनी खान सब भाल थे लॉर्ड जीसु ख्रिस्ता पवित्र नाम दे आज दिन लोई आहा मैसेज तो अपनी खान लोगोती ऐसे विश्वासी विश्वासी की ऐसे इतु नंबर 1 पॉइंट ऐसे और होसा विश्वासी की ऐसे इतु मैसेज लो ऐसे अपनी खान सब जानिया से कोले एको न होय ईश्वर बा आशीष करबो अपनी खान स्किप करिने जाय जाबो पारे नात करि जाय लबि अपनी ला फैमिली ते खुशी शांति और ब्लेस থাকিব होताय दिन ईश्वर लगा पवित्र नाम ते विजडम नॉलेज ज्ञान बुद्धि दिबो ईश्वर बा अपनी लोगोते হইলেবি আমি জানিয়া তাক পৃথিবীতে সব জানিয়া মানু নাই কিলে কইলে সাইন্টিস্ট একটা তাকপি তাই না জানে সব না আর আপনি আর মই তো কিনিকা প্রায় জানিব একটা ঈশ্বর আছে জানিয়া লাগা তাই ইটো পৃথিবী বানাইছে ইটো পৃথিবী বানাই কেনা তাই আমি খান লগতে সাঁচ দিছে তাই পৰা আর আমি খান আজি দিন এভরি সেকেন্ড ঈশ্বর লাগা দেন আছে ঈশ্বর লাগা ব্লেস বিলিভার কই কেনা আমি খান লগতে কই আর বিলিভার আছে কই আমি খান লগত জানে তো বিলিভার লাগা জীবন বিলিভার লাগা একতলা জীবন তাই লাগা জীবন তো কানেক্ট ঈশ্বর আর বাইবেল থাকে তাই লাগা জীবন কিলে কইলে বাইবেল তে তাই লগতে হুদে ঈশ্বর পৰা কি লাগে তাতে কই আছে আর বাইবেল আমি খান চাই কেনা আমি খান জীবন তো কেনেকা আমি খান আগ লৈ যাব লাগে আগবঢ়াই কেনে যাব লাগে আর কেনেকা আমি খান কাম কৰি যাব লাগে বাইবেল পৰা আমি খান লগতে কই আর ঈশ্বর আমি খান লগতে লাগে ইটো বিলিভার লাগা জীবন বিলিভার একতলা জীবন কিলে মানু পৰা তাই লগতে ইটো বিলিভার আছে কই আমি খান লগতে জানে কইলে বিলিভার লাগা জীবন एक्शन फर्स्ट एक्शन আছে एक्शन फर्स्ट एक्शन तो ईश्वर लगा एक्शन আছে इतो एक्शन तो ईश्वर ला एक्शन तो बिलीवर पा दिखाय ताई प्रा ईश्वर मदद कुरा निसना ईश्वर पा मरम कुरा निसना ताई होदाय दिन गिर्जा जायकेना प्रार्थना करिकेना मानु निमिते प्रार्थना करिकेना मानु निमिते होहाय करिकेना मानु लगते खुशी खबर ईश्वर लगा मैसेज लय आहे ताई लगते ईश्वर लगा मैसेज ताई एक्शन प्रा ताई लगते दिखाय होदाय दिन ব্লেসিং তাই নিজৰ নিমিতে একো নাভাবে বিলিভাৰ একতলা জীৱন তাই নিজৰ নিমিতে একো নাভাবে তাই সদায় এভৰি সেকেন্ড মানুহ নিমিতে সি ভাৱনা কৰে মানুহ কেনেকা ব্লেছ হ'ব আৰু আমি ঈশ্বৰ লগত তাই কানেক্ট কৰাই দিব কৈ একটা বিশ্বাসী বিলিভাৰ মানুহ পৰা কোৱাটো এইটো বিলিভাৰ লগা জীৱনটো এনেকা থাকে সদায় দিন প্ৰাৰ্থনা সদায় দিন প্ৰাৰ্থনা সদায় দিন প্ৰাৰ্থনা থাকে তাই প্ৰাৰ্থনা খালি থাকে তাই খালি প্ৰাৰ্থনা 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 থাকে তাই সদায় দিন তাইলা একশন পৰা আৰু তাই লগা যোনটো মুখ খোলে ইটো বি ঈশ্বৰ নিমিতে থাকে ইটো মনতে বি ঈশ্বৰ নিমিতে তাই ঘৰ বনাই কেনে ৰাখে আৰু সদায় দিন একশনটো ঈশ্বৰলা লৈ বেৰাই তাই বিলিভাৰ একটা আছে কৈ মানুহ ইটো নিমিতে তাই লগতে বিলিভাৰ কৈ জানে সেকেন্ড পইণ্ট ট্ৰু বিলিভাৰ তো ট্ৰু বিলিভাৰ কৈ কেনা আমি খান লগতে জানে আৰু মানুহ পৰা আমি খান লগতে কয় ইটো পিতা পৰমেশ্বৰ লগা ফ্যামিলি একটা আছে ইটো একটা বিশ্বাসী ফ্যামিলি আছে ইটো ঈশ্বৰ লগা কাম কৰা লগা ফ্যামিলি আছে ইটো সদায় দিন ঈশ্বৰ লগা নামতে সহায় কৰা লগা ফ্যামিলি আছে কৈ আমি খান লগতে ট্ৰু বিলিভাৰ কৈ জানে তো ট্ৰু বিলিভাৰ কেনেকা কৰি জানে ট্ৰু বিলিভাৰ কেনেকা কৰি আমি খান লগতে জানে আৰু মানুহ পৰা আমি খান লগতে কৈ আৰু ঈশ্বৰ পাবি আমি খান লগতে ব্লেছ কৰি দিতে কৈলে আমি খান বিলিভাৰ লগা জীৱনটো সদায় দিন নম্ৰ কৰি কেনে থাকে হাম্পলনেছ বেছি হাম্পল কৰি থাকে আমি খান বিলিভাৰ একটা ফ্যামিলি যীশু খ্ৰীষ্টা কে মানিয়া ফ্যামিলি যীশু খ্ৰীষ্টা লা নাম উচ্চাৰ কৰা ফ্যামিলি যীশু খ্ৰীষ্টা কে লোৱা ফ্যামিলি তাই নিমিতে ইটো মেছেজ আছে একটা ট্ৰু বিলিভাৰ একটা বিশ্বাসী পৰিবাৰ নিমিতে মেছেজ আছে তাই নিজকে কেতিয়াবি ফুটানি নকৰে তাই নিজকে কেতিয়াবি প্ৰাউড ফিল নকৰে তাই কেতিয়াবি মানুহ নিমিতে তাই ভাৱনা নকৰে বিয়া তাই কেতিয়াবি মানুহকে মন জখম কৰিবলৈ নকৰে তাই কেতিয়াবি মানুহকে ঠকাবলৈ নবিচাৰে তাই কেতিয়াবি মানুহ লগতে চকু পানী গিৰাবলৈ কাম নকৰে কিলে নকৰে আৰু তাই কিলে বিশ্বাসী পৰিবাৰ কৈ কেনা মানুহ পৰা জানে কলে তাই তো ঈশ্বৰ লগতে ভয় কৰে ঈশ্বৰ লগতে ভয় কৰে কোৱা মতলব তো ঈশ্বৰ লগতে সন্মান ডাঙৰ ৰাখে তাই ঈশ্বৰকে তাই পইলা ৰাখে আগেতে ঈশ্বৰকে তাই আগেতে ৰাখে কিলে কলে ঈশ্বৰ পৰা তাই লগতে সব দিয়া লগা আছে ইটো গাঁও পুৰা ঈশ্বৰ লগা দিয়া লগা আছে ইয়াতে নলেজ পৰা লৈ কিনে আত্মা পৰা লৈ কিনে সব বি এভৰিথিং কানেক্ট টু ঈশ্বৰ আছে আমি খানত ঈশ্বৰ দিয়া আছে তো ইটো বিশ্বাসী পৰিবাৰ তো তাই ভয় কৰা ঈশ্বৰকে ভয় কৰে ঈশ্বৰকে সন্মান কৰি কেনে তাই সদায় দিন নম্ৰ পৰা তাই হাম্পল পৰা বহে আৰু মানুহ লগতে সহায় কৰে মানুহ লগতে
সহায় কেলে কৰে কলে তাই একটা বিশ্বাসী আছে তো ঈশ্বৰ পৰা তাই লগতে কৈছে তো বাইবেলতে তাই লগতে কৈ আছে আৰু ঈশ্বৰ পৰা কি লাগি আছে বাইবেল পৰা জানি আছে ইটো পৰা ইটো বিলিভাৰটো ইটো ফলো কৰে হোসা বিলিভার একটা বিশ্বাসী তাই তো ঈশ্বরকে ভয় করে আর তাই ঈশ্বরকে ফলো করে আর ইটো একশনটো ইটো বিলিভার ফ্যামিলি পৰা মানুহ লগতে দেখায় মানুহ লগতে ইটো একশনটো কৰি যায় সদায় দিন ব্লেছিং হোৱা লগা কাম কৰে সদায় দিন মদত হোৱা লগা কাম কৰে সদায় দিন মৰম বাজি লগা কাম কৰে নিজৰ নিমিত্তে একো নাভাবে মানুহ নিমিত্তে সদায় দিন তাই ভাৱনা কৰে আৰু তাই খান নিমিত্তে প্ৰাৰ্থনা মাঙে একটা ছোটৰ পৰা ছোট হ'লেবি ভাগ কৰে তাই খান লগতে নিজৰ নালাব হ'লেবি মানুহ লগত ভাগ কৰে ইটোৰ পৰা মানুহ পৰা জানে তাই ট্ৰু বিলিভাৰ একটা ঈশ্বৰ লগা ফ্যামিলি আছে একটা হোসা বিলিভাৰ আছে আৰাধনা কৰালা কৈ মানুহ পৰা জানে তো আপুনি খান লগতে ইটো মেছেজটো আছে যীশু খ্ৰীষ্টাই এইটো পৃথিৱী বনাইছে আৰু তাই ইমান মহান আছে তাই আমাৰ খান লগত বনাইছে তাই ইমান মহান আছে হ'লেবি তাই অলপ ভি নিজৰকে ফুটানি কৰিয়া নাই তো আপুনি আৰু মইতো কোনে আছে আপুনি একবাৰ ভাৱনা কৰি চাবি আজিৰ দিন আপুনি পাষ্ট লাইফ আপনি লাগা পাষ্ট লাইফতে কি হৈ যাইছে ইটো নিমিত্তে আৰু প্ৰেজেন্ট লাইফ কি আছে ইটো নিমিত্তে আমি খান ঈশ্বৰৰ লগত প্ৰাৰ্থনা কৰিবি আজি দিন সামে আপনি প্ৰাৰ্থনা কৰিবি কি হৈছে ইটো সব পাহৰি কেনা ঈশ্বৰৰ লগা নাম তাই লগত মাগিবি প্ৰাৰ্থনা কৰিবি আপনি পাব কৈ আপনি লগত জনাই দি আছে আৰু ইটো ভাই লগত বি আপনি সাপোৰ্ট আৰু ব্লেছিং লাগি আছে প্ৰাৰ্থনা লাগি আছে মদত কৰিবি কৈ আপনি লগত জনাই দি আছে আৰু আপনি কি হাৰ্ট কৰিছে কলে লৰ্ড যীশু খ্ৰীষ্টৰ নামতে মই লগত মাফ কৰি দিবি কৈ আপনি লগত জনাই দি আছে আৰু ইয়াতে পৰা মই বিদায় লৈ আছে থ্যাংক ইউ